সহবাসৰ সময়ত সক্ষমতা অৰ্জন কৰিবলৈ এইকেইটা টিপছ। সহবাসৰ সময়ত সক্ষমতা অৰ্জন কৰিবলৈ বা আপুনি ফিট হৈ থাকিবলৈ কিছুমান টিপছ তথা খাদ্যৰ ওপৰত নিৰ্ভৰ কৰে। এজন শাৰীৰিকভাৱে সুস্থ সবল তথা নিৰোগী দেহৰ গৰাকী হ'বলৈ সকলোৱে ইচ্ছা কৰে, কিন্তু বিভিন্ন কাৰণত দেখা যায় যে কেতিয়াবা সহবাসৰ ক্ষেত্ৰত সংগীগৰাকীক সুখী কৰিব নোৱাৰে অথবা নানা অসুবিধাৰ সন্মুখীন হয়। তেনে অৱস্থাত দম্পতীহালৰ মাজত ক'ব নোৱাৰাকৈয়ে দূৰত্ব বাঢ়ি যায় আৰু কেতিয়াবা এনে পৰ্যায় পায়গৈ যে এনে অশান্তিকৰ অসুবিধাৰ বাবে সাংসাৰিক বিভাজনৰ দৰে ঘটনাও হয়। বিভিন্ন কাৰণত পুৰুষসকলৰ যৌন শক্তি হ্ৰাস পাব পাৰে। তাৰ ভিতৰত অত্যধিক মানসিক চাপ বা চিন্তা, টোপনি কম হোৱা, মাত্ৰাধিক পৰিমাণে এলকহলজাতীয় দ্ৰব্য সেৱন কৰা, অত্যধিক কামৰ বোজা আদি বিভিন্ন কাৰণ থাকিব পাৰে। সহবাসৰ সময়ত ফিট হৈ থাকিবলৈ কি কৰিব ঘৰুৱাভাৱে জানো আহক। পুৰুষসকলে পুৰুষাংগত নিয়মিত মৌ মালিচ কৰিব পাৰে। তেনে কৰিলে পুৰুষৰ পুৰুষাংগ লোহাৰ দৰে কঠিন হ'ব আৰু সহবাস কৰাৰ সময়ত সহজে শিথিল নহয়। নিয়মিত মৌ আৰু খেজুৰ খালে যৌন শক্তি বৃদ্ধি পায়, সেয়ে যৌন শক্তি দুৰ্বল হ'লে খেজুৰ খোৱাৰ অভ্যাস কৰক। আপোনাৰ যৌন শক্তি বৃদ্ধি তথা দীৰ্ঘস্থায়ী হ'বলৈ ৰাতি শোৱাৰ আগতে পিঁয়াজ ক'লা জিৰাৰ সৈতে মিহলাই খোৱাৰ অভ্যাস কৰক। চেনীৰ সৈতে কুহুমীয়া গাখীৰ সেৱন কৰিলে হেৰুৱা যৌৱন শক্তি ঘূৰি আহে আৰু যৌন ক্ষমতা বৃদ্ধি হোৱাৰ ফলত দীৰ্ঘ সময় ধৰি আপুনি সহবাস কৰিব পাৰে। পদুম ফুলৰ ঠাৰি, ফুল বা পাহি মৌৰ সৈতে পিচি নাভিৰ ওপৰত প্ৰলেপ দিলে বীৰ্যস্খলন সহজে নহয়। আমগছৰ শিপাৰ সৈতে কোমোৰা বটি খালেও বীৰ্যস্খলনৰ সময় বাঢ়ে।